সপোন সপোন মই কেতিয়াও দেখা নাছিলোঁ। সপোনৰ অবিহনে জীয়াই আছিলোঁ। এদিন হঠাৎ তুমি আহিলা মোৰ জীৱনলৈ এটি সপোন হৈ। দুখৰ পৃথিৱীখনত এমুঠি ৰং সিঁচি দিলা। এটি ৰঙীন পখিলা হৈ উৰি ফুৰিলোঁ মই সপোন ৰাজ্যত। তোমাৰ হাতত হাত ধৰি গীত ৰচিলোঁ জীৱনৰ। কিন্তু কথাতেই কয় নহয়, দুখৰ ৰাতি নাযায় নোপোৱাই, সুখৰ ৰাতি সোনকালেই পুৱায়। সপোন তুমি দেখুৱালা আৰু আঁতৰিও গ'লা। নিমিষতেই ছিঙি পৰিল সপোনৰ জৰিডাল। এতিয়া হয়তো তুমি বহুত সুখী, ভাবিছা চাগৈ দুখী মই। কিন্তু এতিয়া ময়ো বহুত সুখী। কিয় জানা? প্ৰবঞ্চনাৰ বলি হৈও তোমাৰ সপোনৰ মাজতেই পাৰ কৰিছোঁ দিন, পাৰ কৰিছোঁ বিনিদ্ৰ উজাগৰি ৰাতি।